বিহু লাগিছে গাত, এয়া লৰাটোকো কান্ধত ঢোলটো আঁৰি দিছোঁ আৰু লগতে ময়ো ড্ৰেছটো পিন্ধি লৈছোঁ। আমাৰ দুইটাকে কেনেকুৱা লাগিছে আপোনালোকে জনাবচোন। আৰু ঢোলৰ কৰ্মশালা আৰু নাচৰ কৰ্মশালা যিহেতু আৰম্ভ হৈ গৈছে, আমাৰ ONGC কলনীটো হৈছে, গতিকে আমিও এয়া যাবলৈ ৰেডি হৈছোঁ। আপোনালোকে আশীৰ্বাদ কৰিব। লৰা কৰ্মশালা আহি পালোহি প্ৰথম দিন, সেইকাৰণে আগে পিছে দেখাও নাই তেনেকুৱা পৰিৱেশ। এয়া মই তাক বুজাই আছোঁ অকণমান, তুমি দাদাহঁতৰ লগত লাইনটোলৈ আহা বুলি। সি এতিয়া যেন তেনে আহিবগৈ আৰু লাষ্টত। হয়েছে এখন তাকি দিগেন তাকি দিগেন তাকি দিগেন তিনটা তাকি দিগেন তাকি দিগেন তাকি দিগেন তিনটা সবে যে ঢোল বজাইছে, তুমি কেলে নবজোৱা? অকণমান বনাই দিয়া, এফালে চোৱা, চোৱা, অ চোৱা, এফালে চোৱা, মালে চোৱা, কেলে তুমি নবজোৱা? বজোৱা আকৌ। মনে শুনি থাকা দেই, কি কৈছে শুনি থাকা। এইবাৰ নাচনীসকল আহিছে, অকণমানি নাচনীজনী দেখিছেনে, এতিয়া তেওঁলোক নাচিবৰ কাৰণে ৰেডি হৈছে। অকণমান দিগদাৰ হৈছে নচোৱাবলৈ, সেয়া নাচি নাচি
এয়াচক ইমান ধুনীয়াকৈ নাচি আছে শাৰী পাতি, দেখিয়ে ভাল লাগে নহয়নে? বিহু বুলি ক'লে আমাৰ এনেও বহুত ভাল লাগে। আৰু তাতে কৰ্মশালাবিলাকক আজিকালি সঁচাকৈ বৰ ধুনীয়াকৈ শিকায়। আৰু আপোনালোকো যদি কাৰোবাৰ শিকিবলৈ মন আছে, ONGC কলনী ওচৰত থকা সকল আহিব পাৰিব। 5 তাৰিখৰ পৰা 10 তাৰিখলৈকে কৰ্মশালা দিছে। আপোনালোকে আহি যোগাযোগ কৰি নিশ্চয় শিকিবহি পাৰিব।